মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি মই জনতাৰ আহ্বান নামৰ কবিতাটিৰ পাটভিত্তিক যিখিনি প্ৰশ্ন আছিলে সেই প্ৰশ্নৰ উত্তৰখিনি কৈ দিবলৈ ওলাইছোঁ ইয়াৰে প্ৰথম প্ৰশ্নটো মই লিখা নাই ইয়াতে ৰূপকৰ জ্যোতিপ্ৰসাদ ৰূপপৰ অভিদৰে কোনগৰাকী সাহিত্যিকক বিভূষিত কৰা হৈছে বুলি থকা প্ৰথম প্ৰশ্নটো সেইটো তোমালোকে জানিবা এক নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা পুথিখনৰ নাম কি জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা পুথিখনৰ নাম আছিলে লুইটৰ পাৰৰ অগ্নি সুৰ ইয়াৰ পিছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰা প্ৰথম নাটখনৰ নাম কি জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম নাটখন আছিলে পুণিত কুঁৱৰী জ্যোতিপ্ৰসাদ আগৰৱালাই জাৰ্মানীলৈ গৈ কিহৰ প্ৰশিক্ষণ লৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে জাৰ্মানীলৈ গৈ কথাছবি প্ৰযোজনা আৰু পৰিচালনা বিষয়ত প্ৰশিক্ষণ লৈছিল প্ৰথম অসমীয়া কথাছবিখনৰ নাম কি প্ৰথম অসমীয়া কথাছবিখনৰ নাম হৈছে জয়মতী ইয়াৰ পিছৰ প্ৰশ্নখিনি দুই বা তিনি নম্বৰীয়া প্ৰশ্নৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতাৰ দুটা বৈশিষ্ট্য লিখা জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কবিতাৰ কেইবাটাও বৈশিষ্টৰ বিষয়ে ইয়াত উল্লেখ আছে তাৰ ভিতৰত মই দুটা উল্লেখ কৰিছোঁ এটা হৈছে জনতাৰ প্ৰতি দায়বদ্ধতা আৰু আনটো হৈছে দেশৰ ঐতিহ্য আৰু বুৰঞ্জীৰ প্ৰতি একাত্মবোধ ইয়াৰ পিছৰ প্ৰশ্ন আজি সুন্দৰৰ পূজা থাপনাত জাচিবি কিহেৰে সুৰসোপ্ৰচাৰ সুৰসোপ্ৰচাৰ কি সুৰসোপ্ৰচাৰ হৈছে পূজাৰ বাবে প্ৰয়োজন হোৱা ষোল্লবিধ উপকৰণ সেইকেইবিধ হৈছে আসন স্বাগত বাদ্য অৰ্ঘ আস্মনীয় মধুপৰ্ক পুনৰাচমনীয় স্নান বাসন আভৰণ গন্ধ পুষ্প ধূপ দ্বীপ নৈবেদ্য আৰু বন্দনা এই ষোল্লবিধ উপকৰণৰ বিষয়ে তোমালোকে মনত ৰাখিব লাগিব তেতিয়াহে এই উত্তৰটো শুদ্ধকৈ লিখিব পাৰিবা ইয়াৰ পিছৰ প্ৰশ্ন হৈছে কবিতাটোত কবিয়ে আজি পৃথিৱীৰ আকাশে আকাশে জনতাৰ আহ্বান বুলি কিয় কৈছে শিল্পী প্ৰাণ বিপ্লৱী কবি জ্যোতিপ্ৰসাদ আগৰৱালাই জনতাৰ আহ্বান কবিতাটিত এক গণ বিপ্লৱৰ কথা কৈছে জনতাৰ ঐক্যবদ্ধ এক সংগ্ৰাম কবিয়ে ৰাজনৈতিক প্ৰেক্ষাপটত হোৱা বিপ্লৱৰ উপৰিও সভ্যতা সংস্কৃতি বা সামাজিক বিপ্লৱৰ বাবেও জাগৃত হৈ উঠা জনতাৰ কথা ইয়াত কৈছে নৱ চেতনাৰ ন অভ্যুদয়ে জনতাক জগাই তুলিছে সেয়ে কবিয়ে পৃথিৱীৰ কেইদিশে জনতাৰ আহ্বান বা জনতাৰ জাগৰণ হোৱা বুলি কৈছে ইয়াৰ পিছৰ প্ৰশ্ন সেই মোৰ আলোক পূজাৰীৰ প্ৰাণ কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা কৰা উত্তৰটো এনেদৰে লিখিব পাৰা জনতাৰ জয়গান গোৱা সংগ্ৰামী শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাই জনতাৰ এই সংগ্ৰামৰ অংশগ্ৰহণ সংগ্ৰামত অংশগ্ৰহণ কৰা প্ৰতিগৰাকী সংগ্ৰামী সতীৰ্থক আলোক পূজাৰী বুলি কৈছে কবিয়ে পুৰণিৰ বিহু ভাঙি ন কাঠামোঠ গঢ়া এখন নতুন সমাজৰ বাবে বিপ্লৱ কৰিছে এই বিপ্লৱত তেওঁৰ সহযোগী হৈছে সচেতন জনতা আলোকৰ পূজাৰী বুলি কবিয়ে এই বিপ্লৱী জনতাৰ কথা কৈছে কবিয়ে সংগ্ৰামী জনগণক আলোকৰ বা পোহৰৰ পৃথিৱীৰ বাবে বিপ্লৱত অংশ লোৱা সহযাত্ৰীক এইদৰে সম্বোধন কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন জনতাৰ আহ্বান কবিতাটোত সাধাৰণ মানুহৰ প্ৰতি কবিৰ কেনে মনোভাৱ প্ৰকাশ পাইছে এইটো দীঘল প্ৰশ্ন চাৰি বা পাঁচ নম্বৰীয়া প্ৰশ্ন উত্তৰটো এনেদৰে লিখিব পৰা সাধাৰণ মানুহৰ মাজত থাকি সাধাৰণ মানুহকে লগত লৈ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে এই সামাজিক আৰু সাংস্কৃতিক বিপ্লৱৰ নেতৃত্ব দিছিল নতুন সমাজ নতুন দেশ ন সংস্কৃতি গঢ়া কবিৰ হেঁপাহক বাস্তৱ ৰূপ দিবলৈ তেওঁৰ ওচৰত থিয় দিছে সাধাৰণ জনতা জনতাৰ অধিকাৰৰ বাবে জনতন্ত্ৰৰ বাবে এই বিপ্লৱ বোকাত জন্মিও পদুম ফুলৰ সৌন্দৰ্য যিদৰে অপূৰ্ব বোকা স্বৰূপ পৌৰাণিক ধ্যান ধাৰণাৰ মাজত থকা সাধাৰণ লোকো এতিয়া পদ্মফুল হৈ পৰিছে তেওঁলোকে ৰূপান্তৰৰ বিপ্লৱৰ মহাত্ম বুজি পাইছে এইসকল লোকেই কবিৰ বিপ্লৱী সত্তাৰ আধাৰ এই নতুনত্বক তেওঁলোকে আদৰি আনিব কাৰণ তেওঁলোকে অন্ধকাৰ নাশ কৰিবলৈ পোহৰত পাহি মেলিবলৈ সংকল্পবদ্ধ সাধাৰণ এই তৃণমূল পৰ্যায়ৰ লোকসকলৰ প্ৰতি গভীৰ আস্থা আৰু বিশ্বাস আছে কবিৰ তেওঁলোকৰ সংহত অভ্যুত্থান ঘটিছে ঐক্যবদ্ধ এই গণ সংগ্ৰাম সংগ্ৰামে ৰূপান্তৰৰ ন পৃথিৱী গঢ়ি তুলিব ইয়াৰ পিছৰ প্ৰশ্ন কবিয়ে কেনেকুৱা জনতন্ত্ৰ কামনা কৰিছে কবিতাটোৰ আধাৰত বুজাই লিখা জনতাৰ শিল্পী জ্যোতিৰপ্ৰসাদ তেওঁৰ জনতাৰ আহ্বান কবিতাটি জনতাক কেন্দ্ৰ কৰিয়েই লিখা কবিয়ে সেই সময়ৰ ৰাজনৈতিক বিপ্লৱৰ নেতৃত্ব দিয়াৰ লগতে পুৰণিকলীয়া সমাজখনৰ পৰিৱৰ্তনৰ বাবে সংগ্ৰাম কৰিছিল পুৰণি সমাজ ব্যৱস্থাৰ পৰিৱৰ্তে নতুন মুক্ত যুক্তি নিৰ্ভৰ সমাজে সকলোকে জ্ঞানৰ আভা বিলাব এই বিপ্লৱত কবিৰ সহযোগী আছিল অলে সজস্ৰ খাটি খোৱা সাধাৰণ জনতা কবিয়ে এই জনতাক শোষণ বঞ্চনাৰ পৰা মুক্ত কৰি সম অধিকাৰ দিয়াৰ পোষকতা কৰিছিল দেশ বিদেশত শিক্ষা লাভ কৰিবলৈ যোৱা আগৰৱালাদেৱে বুজি উঠিছিল জনতন্ত্ৰৰ মহিমা জনতন্ত্ৰ মানে জনতাৰ অধিকাৰ জনতাৰ শাসন মুষ্টিমেয় শাসক শ্ৰেণীৰ হাতৰ পুতলা স্বৰূপ শাসন ব্যৱস্থাৰ পৰিৱৰ্তে সাম্য মৈত্ৰী ভাতৃত্ববোধেৰে গঢ়ি উঠা জনতন্ত্ৰ বা গণতন্ত্ৰ প্ৰবুদ্ধ জনতা শাসন যন্ত্ৰৰ অংশীদাৰ হ'ব বোকাত জন্মা পদুমেও য'ত মূৰ দাঙি থিয় হ'ব সৰ্বসাধাৰণ জনতা য'ত কেতিয়াও বঞ্চিত নহ'ব কবিয়ে সাধাৰণ লোকৰ হৈ সাধাৰণ লোকৰ বাবে জনতন্ত্ৰ প্ৰতিষ্ঠা হোৱাৰ পোষকতা কৰিছে জনতাৰ আহ্বান কবিতাটি কবিৰ বিপ্লৱী কাব্যভাৱনাৰে উজাগৰ নহয় ই প্ৰকৃততেই বিপ্লৱী সত্তাৰ বাস্তৱ উজাগৰ ভাৱনাৰ প্ৰতিফলন ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে জনতাৰ আহ্বান কবিতাটোত জনতাৰ মহাপ্ৰাণ কেনেদৰে জাগৰিত হয় বুলি কবিয়ে কৈছে আলোচনা কৰা উত্তৰটো এনেকৈ লিখিব পাৰা জনতাৰ আহ্বান কবিতাটিত কবিয়ে জনতাৰ মহাপ্ৰাণ জাগৰিত হোৱাৰ কথা লিখিছে ঠিক ভূমিকম্পৰ কম্পনৰ দৰে ভূমিকম্প এক প্ৰাকৃতিক পৰিঘটনা আৰু ইয়াক ৰোধ কৰা অসম্ভৱ কবিয়ে যি সময়তে কবিতা ৰচনা কৰিছিল সেই সময়ত সমগ্ৰ বিশ্বজুৰি ৰাজনৈতিক আৰু অৰ্থনৈতিক স্বাধীনতাৰ বাবে বিপ্লৱ সংঘটিত হৈছিল ভাৰততো সংঘটিত হৈছিল ইংৰাজ শাসনৰ শাসনক বিতাৰিত কৰিবলৈ স্বাধীনতা আন্দোলন কবি আছিল এই বিপ্লৱৰ মৃত্যু বাহিনীৰ অধিনায়ক লগতে এগৰাকী সক্ৰিয় যোদ্ধা সাধাৰণ জনতাৰ মাজে মাজে ঘূৰি ফুৰি কবিয়ে দেখিছিল তেওঁলোকৰ জাগৰণ ন চেতনাৰ উন্মেষ ভূমিকম্পৰ কম্পনৰ দৰেই আছিল সেই জাগৰণ সমগ্ৰ খাটি খোৱা জনতাই এই বিপ্লৱৰ সহযোগী আছিল কবিয়ে সেয়েহে ইয়াক জনতাৰ মহাপ্ৰাণ জাগৰিত হোৱা বুলি কৈছে এই উন্মেষ খন্তেকতে নিৰ্বাপিত নোহোৱা ই দুনীৰ্ব আৰ্থিক ভূমিকম্পনৰ দৰেই সমগ্ৰ পৃথিৱীৰ আকাশ বতাহ কঁপোৱা নৱজীৱনৰ আহ্বানত উদ্বাউল এক মহাসংঘাত গণ বিপ্লৱৰ মূল ভেটি সাধাৰণ জনতাৰ মহাপ্ৰাণ এইদৰে জাগি উঠা বুলি কবিয়ে কৈছে ছাত্ৰ ছাত্ৰীসকল এইখিনিয়ে আছিলে পাটভিত্তিক প্ৰশ্ন উত্তৰ ইয়াৰ পিছত মই কিছু অতিৰিক্ত প্ৰশ্ন উত্তৰৰ সৈতে তোমালোকক পুনৰ লগ পাম আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ